বিজেপিয়ে গঢ়িব বিজয়ৰ অভিলেখ, কংগ্ৰেছৰ অস্তিত্ব হ'ব নিঃশেষ। নিউজ এইটিন নেটৱৰ্কৰ মেগা অপিনিয়ন পলৰ তথ্যত কংগ্ৰেছৰ শোচনীয় পৰাজয় ইংগিত, পূৰ্বৰ তুলনাত কমিব কংগ্ৰেছৰ আসনৰ সংখ্যা, অসম পশ্চিমবংগত শূন্য হ'ব কংগ্ৰেছ, গুজৰাট ৰাজস্থান উত্তৰাখণ্ডতো কংগ্ৰেছ হ'ব শূন্য, অন্ধ্ৰপ্ৰদেশত শূন্য হোৱাৰ সম্ভাৱনা কংগ্ৰেছৰ শাসন, ওড়িশাতো লোকসভাত সাংসদ শূন্য হ'ব কংগ্ৰেছ। অপিনিয়ন পল মতে কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডি এলায়েন্স আৰু বিজেপি বিৰোধী দলসমূহে মিলি লাভ কৰিব 105খন আসন। ইণ্ডি এলায়েন্সে 83খন আসন লাভ কৰাৰ সম্ভাৱনা আছে এই অপিনিয়ন পল অনুসৰি। ইণ্ডি এলায়েন্সৰ বিগ ব্ৰাদাৰ কংগ্ৰেছে 49খন আসন লাভ কৰাৰ সম্ভাৱনা আছে এইবাৰ লোকসভা নিৰ্বাচনত। সেয়ে যদি হয় তেন্তে 2019ৰ তুলনাত কংগ্ৰেছ দলৰ 3খন আসন হ্ৰাস পাব। 2019ত কংগ্ৰেছে লাভ কৰিছিল 52খন আসন। কংগ্ৰেছক বাদ দি আন সকলো বিৰোধী দলে লাভ কৰিব 56খন আসন। ইণ্ডি এলায়েন্সৰ মিত্ৰ দলসমূহে 34খন আসন পোৱাৰ ইংগিত দিছে নিউজ 18 নেটৱৰ্কৰ মেগা অপিনিয়ন পলত। অপিনিয়ন পল মতে তেলেংগানাৰ বিৰোধী ইণ্ডিয়াই 6খন আসন, বি আৰ এছে 2খন, এ আই এম আই এম দলে 1খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। অন্ধ্ৰপ্ৰদেশত কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডিয়া মিত্ৰজোঁটে 1খনো আসন লাভ নকৰে বুলি সম্ভাৱনা প্ৰকাশ কৰা হৈছে। ইপিনে ছত্তীশগড়ত ইণ্ডি মিত্ৰজোঁটে মাত্ৰ 1খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। মহাৰাষ্ট্ৰত কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডি এলায়েন্সে 7খন আসন লাভ কৰিব পাৰে। ঝাৰখণ্ডত কংগ্ৰেছে 2খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। ইপিনে এ আই এ ডি এম কে, বি এছ পি, বি আৰ এছ, বি জে ডি আৰু ৱাই এছ আৰ চি পি আদি বিৰোধী দলসমূহে মিলি মুঠ 27খন আসন জয় কৰাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে অপিনিয়ন পলত। এক কথাত এই অপিনিয়ন পল অনুসৰি বিজেপি তথা এন ডি এ জয় জয়কাৰৰ বিপৰীতে বিৰোধী কংগ্ৰেছ আৰু ইণ্ডি এলায়েন্সৰ হ'ব শোচনীয় পৰাজয়। কংগ্ৰেছ যদি 49খন আসন পায় তেন্তে 2014ৰ পিছত এয়া তেওঁলোকৰ দ্বিতীয় শোচনীয় পৰাজয় হ'ব। 2014চনত কংগ্ৰেছে সৰ্বকালৰ সৰ্বনিম্ন 44খন আসন লাভ কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।